নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক মাংস বনাই দেখুৱাম। আৰু ব্ৰইলাৰৰ মাংস মাই মছলা একো নোহোৱাকৈ কি ধুনীয়াকে বনাম। আপোনালোকে পাৰিলে এবাৰ মোৰ দৰে বনাই খাই চাবচোন কেনেকুৱা লাগে, কমেণ্টত ক'বলৈকে নাপাহৰিব। আৰু লগতে মই কি কি ব্যৱহাৰ কৰি মই মাংসখিনি বনাম, এই সকলোখিনি আপুনি এই ভিডিঅ'টোত দেখা পাব। সম্পূৰ্ণ গাঁৱলীয়া ষ্টাইলত, আমাৰ অসমৰ গাঁৱলীয়া ষ্টাইলত, মই যিহেতু গাঁৱলীয়া ল'ৰা গতিকে গাঁৱলীয়া ষ্টাইলতে বনাম। গতিকে ভিডিঅ'টো এটা লাইক কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি লওক এতিয়াই। আৰু তাৰপিছত বলক মই ভিডিঅ'টো আগলৈকে লৈ যাওঁ নে কি ক। পোনপ্ৰথমতে মই এইখিনি মাংস লৈ লৈছোঁ, দুই পোৱা ব্ৰইলাৰৰ মাংস আছে। তাৰপিছত ইয়াতে মই বিলাহী কাটি লৈছোঁ আৰু আলু, নতুন আলু কাটি লৈছোঁ দুটা। তাৰপিছত পিঁয়াজ তিনিটা কাটিছোঁ, এইটো পিঁয়াজ গছৰ পাত আৰু এইটো ধনিয়া আৰু এইটো আদা নহৰু। এই গোটেইখিনি বস্তু কৰিছোঁ। এই সম্পূৰ্ণ এই বস্তুখিনিৰে মই মাংসখিনি বনাম আৰু ইয়াতে কোনো ধৰণৰ মাই মছলা নাথাকে। এই সকলোখিনি আপোনালোকে চাই থাকক। এতিয়া কেৰাহীটো গৰম হ'ল আৰু তাৰপিছত মই মোৰ মিঠাতেলখিনি দি দিলোঁ আৰু মিঠাতেল অলপ বেছিকৈ দিছোঁ আৰু তেতিয়াহে মাংসটো সোৱাদটো মানে বেছিকৈ আহে, ভাজা লাগিলে। আৰু যেতিয়া তেলটো গৰম হ'ল, হোৱাৰ লগে লগে মই ইয়াতে আলুখিনি পেলাই দিলোঁ, কাৰণ আলুটো মই পোনপ্ৰথমতে ভাজি লওঁ। যেতিয়া আলুটো ভাজা লাগে নহয়, মাংসটোৰ লগত খাই সোৱাদেই বেলেগ, আপুনি এবাৰ খাই চাব পাৰে। আলুটো ভাজা হোৱাৰ পিছত মই ইয়াত মাংসখিনি বহুৱাই দিলোঁ আৰু মাংসখিনি ইমান ধুনীয়াকৈ লৰাই দিছোঁ যে প্ৰত্যেকটো মাংসৰ পিছতে মিঠাতেলখিনি লাগি গৈছে। আৰু এতিয়া মই আপোনাক এটা কথা ক'ব বিচাৰিছোঁ, এই যে মই লাৰি থকা কৰচখন, এনেকুৱা কৰচৰে যদি আপুনি ব্ৰইলাৰ মাংস লাৰে তেতিয়া মাংসটো ভাঙি নাযায়। এনেকুৱা ৰাউণ্ড কৰচ বা ডাঙৰ কৰচৰে যদি আপুনি মাংসটো লাৰে ভাঙি যায়। সেইকাৰণে মই ব্যৱহাৰ কৰা কৰচখনৰ নিচিনা কৰচ আপুনি ব্যৱহাৰ কৰিব পাৰে। আৰু এতিয়া মই ইয়াত কাটি থোৱা পিঁয়াজখিনি ধুনীয়াকৈ দি দিছোঁ আৰু মাংসখিনি ধুনীয়াকৈ মই লাৰি দিম। আৰু লাৰি দিয়াৰ পিছতে মই মাংসখিনি ঢাকনিখন দি দিম। আৰু এতিয়া মই মাংসখিনিত নিমখ হালধিখিনি দি দিছোঁ, মোৰ পচন্দ অনুসৰি, মোৰ সোৱাদ অনুসৰি দিছোঁ। দিয়াৰ পিছত মই ধুনীয়াকৈ লাৰি লৈ ইয়াতে আদা নহৰু যিখিনি বটি থৈ দিছিলোঁ সেইখিনিও মই ইয়াতে দি দিলোঁ। আৰু এতিয়া মই জলকীয়া এটা দিছোঁ আৰু ইয়াতে কুটি থোৱা বিলাহীখিনি দি পেলাই ধুনীয়াকৈ সানি দিছোঁ আৰু লগতে কৰচকৰণে ধুনীয়াকৈ লৰাই দিলোঁ আৰু তাৰপিছত ইয়াক ঢাকনিখন দি কিছু সময় সিজিব দিম। আৰু এতিয়া মই যিটো কাটি থোৱা পিঁয়াজৰ পাত আছিলে সেই পিঁয়াজৰ পাতখিনি দি দিছোঁ আৰু ধনিয়াখিনি মই অলপ পিছত দি দিম। আৰু এতিয়া ধুনীয়াকৈ ইয়াক লাৰি পেলাই আকৌ ঢাকনিখন দি দিম। আৰু এতিয়া মই ইয়াতে গৰম পানী আছিলে, গৰম পানী মই দি দিছোঁ, কাৰণ পানী, গৰম পানীটো অলপ অলপ ব্যৱহাৰ কৰিব আপুনি, তেতিয়া মাংসটোৰ সোৱাদটো বেছি হয়। আৰু ময়ো সেইকাৰণে অলপ অলপ পানী দিওঁ আৰু ভাজোঁ। এতিয়া মই অলপ দিলোঁ আৰু অলপ লাহেকৈ এতিয়া আৰু অলপ পানী দি দিছোঁ। দিয়াৰ পিছত আমাৰ খাবলৈ যিখিনি মানে পানীৰ প্ৰয়োজন হ'ব সেইখিনি ইয়াত ৰাখি পেলাই মই ধুনীয়াকৈ উতল এটা খাবলৈ দি দিম। এয়া দেখিছেনে মাংসখিনি কি ধুনীয়াকৈ উতল খাইছে আৰু কি ধুনীয়াকৈ মানে একদম, এই চাওক, অলপমানো ভাঙা নাই, একদম ধুনীয়া হৈ আছে। এয়া কুকাৰত চাউল বহাই দিছোঁ আৰু খন্তেক পিছত ই ভাতত পৰিণত হ'ব আৰু আমি খাব পাৰিম। আৰে মাংসখিনি চাওক না কি মজা হৈছে। এতিয়া আমি বৰদেউতা আৰু মই ভাত খাম আৰু ইয়াতে মই কলপাত পাৰিছোঁ। আমি যিহেতু গাঁৱলীয়া মানুহ, কলপাতত খাই বহুত টেষ্টি পাওঁ, সেইকাৰণে ধুনীয়াকৈ কলপাতত খাইছোঁ আৰু আহ কি মজা টেষ্টি হৈছে মাংসখিনি। এয়া চাওক মাংস কি ধুনীয়া হৈছে আৰু খাই বহুত টেষ্টি হৈছে, কোনো ধৰণৰ মা মছলা একো নাই। আপুনি এবাৰ ধুনীয়াকৈ এনেকৈ বনাই খাই চাওক, তাৰপিছত যদি বেয়া পায় মোৰ কমেণ্টত জনাব আৰু যদি ভাল পায় তথাপিও জনাব। কিন্তু ছাবস্ক্ৰাইব কৰিবলৈকে নাপাহৰিব দেই আৰু লগতে লাইক এটা কৰক ভিডিঅ'টো, যাতে শ্বেয়াৰ হয়, শ্বেয়াৰো কৰক আপুনি ভিডিঅ'টো যাতে সকলোৱে চাই এনেকৈ বনাই টেষ্টিটো ল'ব পাৰে, সম্পূৰ্ণ অসমীয়া গাঁৱলীয়া টেষ্টি। গতিকে আৰু বিশেষকৈ একো নকওঁ, আজিলৈ ইমানতে, বাই বাই।